আসসালামু আলাইকুম, হাই এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি মই কোকোনাট বান বনাব ওলাইছো, গতিকে ব্লগ আপোনালোকে চাই লওক শেষলৈকে, ভিডিওটো আপোনালোকে চাব বুলি মই আশা ৰাখিছোঁ। আৰু মোৰ ৰেচিপিটো যদি ভাল লাগে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব। তাৰ বাবে মই প্ৰথমতে বাউল এটা লৈছো, তাত মই আধা কাপ কুহুমীয়া গৰম গাখীৰ লৈছো, আৰু দুচামুচ মই চেনি লৈছো, আৰু এচামুচ মই ইষ্ট লৈছো। আপোনালোকে মিঠা বেছিকৈ খালে বেছিকৈ লৈ ল'ব, আৰু এইখিনি মই ভালদৰে মিলাই লৈছোঁ এনেকৈ। এতিয়া মই এইখিনি ঢাকি পেলাই ছাইড কৰি থৈ দিম। আৰু আন এটা মই বাউল লৈছোঁ, ইয়াত মই দুকাপ ময়দা দি দিছোঁ, আৰু সোৱাদ অনুযায়ী নিমখ লৈ লৈছোঁ। এইখিনিও মই ভালদৰে মিলাই দিম, এনেকৈ মই মিলাই লৈছোঁ। এতিয়া মই ইয়াত এচামুচ ৰিফাইন অইল লৈ লৈছোঁ, সেইখিনিও মই ভালকৈ এনেকৈ মিলাই লৈছোঁ। এতিয়া মই হাতখনেৰে ভালকৈ মিলাই ল'ম, ময়দাখিনি ভালকৈ মিলাই লৈছোঁ। এতিয়া গাখীৰখিনি মোৰ 5 মিনিট হৈ গৈছে, মিশ্ৰণখিনি এইখিনি মই ইয়াত মই মিশ্ৰণখিনিতে মই ময়দাখিনি লৈ ল'ম, অলপ অলপকৈ গোটেইখিনি লৈ ল'ম। লৈ পেলাই ভালকৈ মই এনেকৈ হাতেৰে সানি লৈছোঁ, আৰু ইয়াত মই আৰু আধা কাপ গাখীৰ লৈ লৈছোঁ। গোটেইখিনি গাখীৰ লাগিছে, মই এনেকৈ ভালকৈ দৈ এটা বনাই লওঁ। ইয়াত মই ৰিফাইন অইল দি দিছোঁ, এইখিনি দি পেলাই ওপৰত লগাই এনেকৈ চাৰিওফালে দি দিছোঁ, আৰু এইখিনি মই 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম। আনপিনে মই আৰু এখন বাউল লৈছোঁ, তাত মই আধা কাপৰ কম মই নাৰিকল লৈছোঁ, ৰুকি লৈছোঁ নাৰিকলখিনি, আৰু দুচামুচ মই চেৰি ফল দিছোঁ। আপোনালোকে ইয়াত ফুটি ফুটিও দিব পাৰে। আৰু বাটাৰ লৈছোঁ মই 2 চামুচ, আৰু ইলাচি গুড়ি মই অকণমান লৈ লৈছোঁ, আৰু চেনি মই আধা কাপৰ কম লৈ লৈছোঁ। আপোনালোকে বেছিকৈ মিঠা খালে বেছিকৈ লৈ ল'ব, আৰু এইখিনি ভালদৰে মই মিলাই লৈছোঁ। আনপিনে মোৰ দৈটোৰ 10 মিনিট হৈ গৈছে, সেয়া দেখিছেনে কিমান ফুলি উঠিছে, চফ্ট হৈছে। এইখিনি মই আকৌ ভালদৰে অকণমান এনেকৈ মিলাই লৈছোঁ, এয়া হৈ গ'ল। এতিয়া মই 2টা লাড়ু বনাই লওঁ, 2 ভাগ কৰিছোঁ এয়া। আৰু আনপিনে মই ৰুটি বনোৱা পিৰাখন লৈছোঁ, তাত এচামুচ মই ৰিফাইন অইল দি দিছোঁ, তেলখিনি মই চাৰিওফালে এনেকৈ লগাই দিছোঁ, আৰু এনেকৈ লাড়ুটো লৈ পেলাই ভাল কৰি হাতেৰে এনেকৈ মই বনাই লৈছোঁ। এতিয়া মই ৰুটি বেলি ল'ব লাগিব, এইটোও মই কৰি লওঁ। এয়া ৰুটিখন মই বেলি লৈছোঁ, ৰুটিখন ইমান পাতল কৰিব নালাগে। বেলা হৈ গৈছে, এতিয়া মই পেন এখন লৈছোঁ, তাত মই এচামুচ ৰিফাইন অইল দিছোঁ, মই হাতেৰে চাৰিওফালে এনেকৈ তেলখিনি লগাই দিছোঁ, আৰু ৰুটিখন মই ইয়াত দি দিছোঁ, আৰু চাৰিওফালে অকণমান এনেকৈ বহলাই দিছোঁ। এতিয়া গেছটো মই অন কৰি দিম, আৰু পেনখনো দি দিম, দি দিছোঁ। ইয়াত মই নাৰিকলৰ মিশ্ৰণখিনি দি দিছোঁ, মই মিশ্ৰণখিনি চাৰিওফালে ৰুটিখনৰ লগাই দিম, চাৰিওফালে দি দিব লাগিব। দি দিছোঁ, ছাইডত অকণমান জেগা ৰাখিছোঁ, আৰু আন এখন ৰুটি মই ওপৰত দি পেলাই এনেকৈ কভাৰ কৰি দিছোঁ গোটেই মিশ্ৰণখিনি, আৰু অকণমান আঙুলিৰে এনেকৈ চেপি চেপি লৈ লৈছোঁ। এতিয়া ঢাকনি লগাই দিম, এইটো 5 মিনিটৰ কাৰণে কুক হ'বলৈ দিম। এয়া মোৰ 5 মিনিট হৈ গৈছে, এতিয়া মই এখন ওলোটাই দিম, দিছোঁ এনেকৈ মই মাজে মাজে ওলোটাই থাকিম, আপোনালোকে নিজে চাই ল'ব। এয়া হৈছে, দেখিছেনে কিমান ধুনীয়া হৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ, প্লেট এখনত লৈ লৈছোঁ, আপোনালোকক মই কাটি দেখুৱাইছোঁ। যিসকলে এনেকৈ বনাই খোৱা নাই তেওঁলোকে নিশ্চয় এইটো চাই পেলাই আপোনালোকে ঘৰত বনাই খাই চাবচোন, সঁচাকৈ খাবলৈকে খুব টেষ্টি হয়। চাওকচোন কিমান ধুনীয়া হৈছে, দেখাতো ধুনীয়া হৈছে, খাবলৈকে সোৱাদ হয়। গতিকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নেপাহৰিব। আজিলৈ আহিছোঁ।
close till I get up. Time is